কবিতাৰ শিৰোনাম এই বাটেৰে। কবি পুঞ্জন বৰুৱা, আবৃত্তি অমৃত। এই বাটেৰে কলৈ যায় মই নাজানো, মই জানো পকা বেলিটো এই বাটেৰে, গাভৰু জোনটো এই বাটেৰে যায়। এই বাটেৰে বাউলী বতাহে আনে উতলা ফাগুন, বাৰিষাৰ নীলাজ মেঘে আনে চিপ চিপ বৰষুণ। পুৱাৰ হালোৱা আঘোণৰ দাৱনী, দিকচৌবাটৰ স্বাধীন বেপাৰী এই বাটেৰেই যায়। এই বাটেৰেই যায় ৰ'দৰ পখিলা, কবিতাৰ মৌ, প্ৰেমৰ চৰাই। মোৰ হৃদয়ৰ মাজেৰে বাট কাটি এই বাটটো যায়, কলৈ যায় মই নাজানো।